আজি আমি ওলাইছোঁ এটা বিশেষ দৃশ্য চাবলৈ, যিটো হয়তো এতিয়ালৈকে বহুত মানুহে দেখিছে। অসমৰ ইমূৰৰ পৰা সিমূৰৰ চব মানুহে দেখা পাইছে। এটা আলোড়নৰ সৃষ্টি কৰি তুলিছিল ৰাজপথেদি আহোঁতে, বহুত মানুহে ফটো তুলিছে, কিবা কিবি কৰিছে, ইউটিউব ভিডিঅ' বনাইছে, যিটো এতিয়া আমাৰ শিৱসাগৰত আহি উপস্থিত হৈছে কেইদিনমান আগতে। এতিয়া আমি চাম সেই দৃশ্যটো বা বস্তুটোনো কি, এতিয়া আপোনালোকে গম পাইছিব। সেইটো উইংছ অফ হাজৰিকা, উইংছ অফ হাজৰিকা, যিটো এয়াৰ ইণ্ডিয়াৰ এটা এৰোপ্লেন হয়, যিটো ইমান দিনে ৰাজপথেৰে আহি আছিল, বহুত মানুহে দেখা পাইছে। এতিয়া আপোনালোকে সন্মুখত দেখা পাইছে উইংছ অফ হাজৰিকাৰ সেই বিশেষ বিমানটো, যিটো ৰেষ্টুৰেণ্ট বনাব, আপোনালোকক সবিশেষ দেখুৱাব চেষ্টা কৰি আছোঁ। এইটো চাওক, যিটো পাখা আছিল, সেই পাখাবিলাক আচলতে টেউকাবিলাক ইয়াতে কাটি থৈ দিছে। এইটো যেতিয়া আনিলে তেতিয়া আনোতে প্ৰব্লেম হৈছিল, কাৰণে খুলিছে, খুলিছে মানে কাটি দিছে একেবাৰে গোটেই বস্তুখিনি কাটি দিছে। এইটো এইকেইটা হ'ল পাখা, দুফালৰ দুটা পাখা হয়, এইকেইটা ধুনীয়াকৈ থৈ দিছে। বহুত লেতেৰা হৈছে বাৰু, কাৰণ বহুত দূৰৰ পৰা আহিছে, ভাঙিছেও। চাবলৈ ইমান সৰু দেখা যায়, কিন্তু ইমান ডাঙৰ ওচৰত আহি দেখা পালোঁ। এইটো আপোনালোকে চাব পাৰে। এতিয়া এইটো পিছফালে, এইটো উৰাজাহাজ আছে, সেইটোৰ পিছফালে দেখুৱাইছোঁ। এইটো ইফালৰ পৰা ওচৰত আহিলে দেখা যায় বহুত ডাঙৰ। এইটো পিছৰ যিবিলাক পাখা থাকে সেইবিলাকো খুলি থৈ দিছে, পিছৰ যিবিলাক বস্তু থাকে সেইবিলাকো ইফালে খুলি থৈ দিছে। আনহাতে প্ৰব্লেম হৈছিল জানেই আপোনালোকে, এইটো সেই ওপৰত মানে পিছফালে যিটো থিয় হৈ থাকে নেচৰ নিচিনা, সেইটো আচলতে এইটো এয়াৰ ইণ্ডিয়া, এইটো ইয়াতে থৈ দিছে। ধূলি পৰি আছে, বহুত লেতেৰা হৈ আছে। আৰু ইফালে এইটো, এইটো চাওক, এইটো থৈ দিছে, এইটো পিছতে লাগি থাকে, দুয়োফালে দুটা যি দেখা পায় আপোনালোকে তেনেকুৱা সেই বস্তুটো, এইটো ইয়াতে লাগি থাকে। এতিয়া এইটো ছাইডত আপোনালোকক দেখুৱাওঁ, আপোনালোকে ইয়াত আহিলে নিশ্চয় ভাল পাব। বহুত মানুহ আহিছে, বহুত মানুহৰ ভিৰ ইয়াতে লাগি আছে, চাব পাৰে। মানুহে ফটো তুলিছে, কিবা কিবি কৰিছে, আমাৰো চাই ভালে লাগিছে। চালোঁ নতুন এটা দৃশ্য, ইমান দিন ওপৰেদি উৰি যোৱাহে দেখিছোঁ, আজি ধুনীয়াকৈ তলত হাতেৰে চুব পৰাকৈ প্ৰত্যেকটো বস্তু ধুনীয়াকৈ চাব পাৰিছোঁ আৰু। এইটো চাওক কিমান ডাঙৰ, এইটো আচলতে 118 ফুট, 118 ফুট বুলি লিখা আছে, উইংছ অফ হাজৰিকা। এইটো চাওক, আৰু এইটো বহুত লেতেৰা হৈ আছে। তাৰপিছত যেতিয়া বনাব ৰেষ্টুৰেণ্টটো তেতিয়াহে মজা লাগিব। চাওক কি ধুনীয়া লাগিছে, ওপৰত যেতিয়া উৰি যায় ইমানখিনি সৰু দেখা যায়, এইটো কিমান ডাঙৰ। এইটো সন্মুখত যিটো মূৰ, জোঙাকৈ যিটো মূৰ থাকে, সেই মূৰটো এইটো ইয়াতে খুলি থৈ দিছে। এইটো পিছফালৰ পৰা দেখুৱাইছোঁ, বিশেষ একো তেনেকুৱা নাই চাগে এই কামটো, কেৱল দেখাত ধুনীয়া কৰিবলৈ চাগে এইটো। অঁ, এইটো ইয়াতে লগায়, এইখিনিতে লগায়, এতিয়া তাতে খুলি থৈ দিছে, এইবিলাক পিছত আকৌ ধুনীয়াকৈ লগাব। এতিয়া তলত চাব পাৰে আপোনালোকে, এইটো ফুটা হলটো দেখিছে, তলৰ পৰা দেখুৱাইছোঁ। তাৰ তলতে যিটো সন্মুখৰ যিটো চকা থাকে, সেইটো চাওক কেনেকুৱা দেখা যায়, একদম ধুনীয়াকৈ দেখুৱাইছোঁ, আজি দেখিব পাৰিছোঁ নিজেও। এইটো হাইড্ৰলিক হয় আচলতে, এইটো হাইড্ৰলিক দি থৈ দিছে। আজি আচলতে মই ইঞ্জিনিয়াৰে হৈ যাম নেকি, ইমান ধুনীয়াকৈ বস্তুবিলাক চাব পাৰিছোঁ, একদম ক'ত কি লাগি আছে ধুনীয়াকৈ চাব পাৰিছোঁ। এইটো হ'ল পাখা লগাই থোৱাৰ ঠাই, আৰু এইটো যিটো হোল দেখিছে আচলতে, এইটো ইয়াতেও চকা থাকে, আপোনালোকে দেখা পায় উৰি যোৱাৰ সময়ত চকাবিলাক ভিতৰত সোমাই যায়, এই চকাবিলাক ইয়াতে থৈ দিছে, এই চকাবিলাক তাতে আছিল, খুলি থৈ দিছে। উৰি যোৱাৰ লগে লগে যে ইয়াতে এনেকৈ সোমাই যায়, সেইটোৱে সেইটো ঠাই। এই চকাবিলাক চাওক ইমান ডাঙৰ ডাঙৰ, মই হাতেৰেও চুই চালোঁ বাৰু, এইটো চাওক হাইড্ৰলিক থৈ দিছে, অঁ এইটো
ঘূৰাই উঠালো একদম ঘূৰি আছে বহুত ধুনীয়াই হৈ আছে তলত থৈ দিছে ফিটিং কৰিলে ভাল লাগিব আৰু তাৰপিছত এইটো যিটো ৰেষ্টুৰেণ্ট বনাব এই এৰিয়াটো এতিয়া আৰ্থ ফিলিং কৰি আছে মাটিৰে ভৰি আছে এতিয়া কাৰণে ধূলি হৈ আছে এইখিনি গোটেই এৰিয়াটো যেতিয়া বনাব ৰেষ্টুৰেণ্টটো ফুললি ধুনীয়াকৈ সজাই তুলিব তেতিয়া হয়তো বহুত বেছি ভাল লাগিব আশা থাকিল পিছলৈ আহিম বুলি